মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টো 2022 চনত অনুষ্ঠিত হোৱা গুণোৎসৱৰ দ্বিতীয় পৰ্যায়ৰ লেংগুৱেজ থ্ৰী অৰ্থাৎ হিন্দীৰ যিখিনি কুৱেশ্যন আহিছিলে সেইখন ছেট বিৰ কুৱেশ্যন পেপাৰ হয়, উত্তৰখিনি কৰিবলৈ চেষ্টা কৰিম। ইয়াতে দিছিলে এ ছেট আহিলে কোনচা বৰ্ণ হতা হে, মানে এই বৰ্ণটোৰ আগত কোনটো বৰ্ণ হয় সুধিছে। অপশ্যনসমূহ ভালদৰে চাই লোৱা, গতিকে শুদ্ধ হ'ব অপশ্যন নম্বৰ বি টু, এইটো হ'ব শুদ্ধ উত্তৰ। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা, তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোন প্ৰথমে পাব। এইটো হ'ব শুদ্ধ। নেক্সট কুৱেশ্যনটো চোৱা, চিত্ৰ দেশৰ চব্জিকা নাম বটায়। এই চিত্ৰটো চাবলৈ দিছে, চিত্ৰটো হয়তো ইয়াত তোমালোকে ভালদৰে দেখা নাপাব পাৰে, গতিকে চিত্ৰটো চাই এইটো কিহৰ চিত্ৰ হয় তোমালোকে সুধিছে। অপশ্যন দিছিলে লৌকি, অপশ্যন বি টমাটৰ, অপশ্যন চি গাজৰ, অপশ্যন ডি দিছিলে মূলি। গতিকে এইটো হৈছে গাজৰৰ ছবি, ছবিখন হয় ইয়াত ভালদৰে দেখা পোৱা নাই, এইটো হৈছে গাজৰৰ ছবি, গতিকে অপশ্যন চিটো হ'ব শুদ্ধ উত্তৰ। নেক্সট ওপৰ কা বিপৰীত শব্দ হয়, ওপৰৰ বিপৰীত শব্দ কি? অপশ্যন দিছিলে নিচে, অপশ্যন বি অপশ্যন আসমান, অপশ্যন চি লম্বা, অপশ্যন ডি দিছিলে বৰা। ওপৰৰ বিপৰীত শব্দ হ'ব ওপৰ বিপৰীত শব্দ হ'ব নিচে, ওপৰ নিচে, নিচে মানে হৈছে তল, ওপৰ তল, নিচে মানে হৈছে তলত। নেক্সট 34 নম্বৰ, চহী বৰ্ণ আছে খালি জগ ভৰিয়ে, মানে সঠিক বৰ্ণটো এই খালী ঠাইখিনিত আমাক বহুৱাবলৈ দিছে। ইয়াতে চোৱা অ ক যদি অকম অসম, গতিকে অৰ্থপূৰ্ণ শব্দ নহ'ব অসম লিখিলে, অসম নহয়। নেক্সট অসম অ দন্ত্যেষ অ দন্ত্যেষ ম অসম অ স ম, গতিকে অপশ্যন বিটো হ'ব শুদ্ধ উত্তৰ। অপম নহয় অফম নহয়, অপশ্যন বিটোৱে হ'ব শুদ্ধ উত্তৰ, এইটো হ'ব শুদ্ধ। নেক্সট বৰ্ণ ক জুৰিয়ে, মানে এই ক জোক এইটো আমাক কি কৰিছে জোৰা লগাবলৈ দিছে, গতিকে এই কাৰটো লগালে কি হ'ব কৰ লগত, এইটো হ'ব অপশ্যন চিটো হ'ব শুদ্ধ উত্তৰ। নেক্সট যোৰ মাত্ৰাৰ কোনটো হয় সুধিছে, মাত্ৰাটো হ'ব এইটো অপশ্যন বিটো হ'ব শুদ্ধ উত্তৰ। নেক্সট পৌছে বন্তাহে, গৰমীটো নহ'ব, উপবন নহ'ব, মৌৰ নহ'ব, ঔৰত হ'ব, এইটোৰে কি হ'ব ঔৰত, অপশ্যন ডিটো হ'ব শুদ্ধ উত্তৰ। নেক্সট এইটো অক্ষৰুমে পহচানিয়ে, মানে সংখাৰ দিয়া আছে আখৰৰে কি হ'ব সুধিছে, যেনে 37টো ইয়াতে দিয়া আছে, ধৰি লোৱা 37 দিয়া আছে, এইটো আখৰৰে দিয়া আছে, হিন্দীত দিয়া আছে আখৰৰে কি হ'ব সুধিছে, এইটো হৈছে 10। অপশ্যন এ দিছিলে 1, অপশ্যন বি 5, অপশ্যন চি 10, অপশ্যন ডি দিছে 8। অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ চি 10। গতিকে এইখিনি আহিছিল লেংগুৱেজ থ্ৰীত, এইখিনি মই কৰি দিলোঁ। নেক্সট ভিডিঅ'ত আমি যিখিনি মেথমেটিক্সৰ আছিলে এইখিনি কৰি দিবলৈ চেষ্টা কৰিম। যদিহে চাবলৈ বিচৰা চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, কুৱেশ্যন পেপাৰ সমূহ তোমালোকৰ ফেচবুক পেজতো পাবা আৰু ক্লাছ 8ৰ প্লে'লিষ্ট ছেকশ্যনত গৈ চাব পাৰিবা, লিংকসমূহ ডেছক্ৰিপশ্যনত দি থোৱা আছে। বিচাৰি নাপালে কমেণ্ট কৰি সুধিবা, আমি তোমালোকক লিংকটো দি দিম। হোৱাটছআপত মেছেজ কৰি সুধিব পাৰিবা, আমি লিংকটো তোমালোকক দি দিম। আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি